সো ওকে, সো উই ওয়ার অ্যাকচুয়ালি টকিং অ্যাবাউট আম্বেদকর। না, আমি আম্বেদকরের কথা ইতিমধ্যে ইন্ট্রোডাকশন এটা আরম্ভ করেছিলাম। সো লেট মি প্রেজেন্ট মাই স্ক্রিন। ওকে, ইয়া, সো দিস ইজ আওয়ার ফার্স্ট ইউনিট। আমার প্রথম ইউনিটটি হয়েছিল ইন্ট্রোডিউসিং আম্বেদকর অ্যাপ্রোচ টু স্টাডি পলিটি হিস্ট্রি ইকোনমি রিলিজন অ্যান্ড সোসাইটি। সো এইখানে আমি একটা ইন্ট্রোডাক্টরি ক্লাস একটা করলো, যত আমি আম্বেদকর যে আর্লি লাইফ ন জীবনের আরম্ভণির বিষয়ে কিছু কথা আলোচনা করেছিল। সো লেট মি জাস্ট রিভাইজ, আজ এটা রিভাইজ করম, লাস্ট টাইম থাকি গেছিল যে রেকর্ডিং। সো যখন আজি জয়েন করেছা কারণে জাস্ট মানে কই দিছো যে ভীমরাও রামজি আম্বেদকর ন ফুল নেমটা সেইটা আসে, যদিও আম্বেদকরটি একচুয়ালি একচুয়াল সার নেম নাছিলে, তেওঁ দেউতাকৰ নাম বেলেগ এটা আছিলে। কিন্তু তেওঁ যিজন টিচারে পড়াইছিলে, মই লিখিছো ইয়াতে যে তেওঁ একচুয়ালি কি ফেমিলিত জন্ম হয়েছিল, এটা লোয়ার কাস্ট ন দলিত ফেমিলি, মহারাষ্ট্রের মাহার কমিউনিটি যেটা দলিত কমিউনিটি হয় তেনেকুৱা এটা ফেমিলিত জন্মগ্রহণ করেছিল। যদিও দলিত ফেমিলি কিন্তু আগৰ পৰাই তেওঁ ককাহঁতৰ দিনৰ পৰাই কি আছিলে ব্ৰিটিছ আৰ্মিত মানে সার্ভ করেছিল, সেইকাৰণে অবস্থা বাকি দলিতসকলতকৈ অলপ ভাল আছিল ইকোনমিক অবস্থা। কিন্তু বি আর আম্বেদকর বহুত ভাই ভনীক আছিল ন, অলমোস্ট আই থিঙ্ক 14। সো তেওঁ অন্তিম মানে লাস্ট তেওঁ আছিলে, আর 14ৰ ভিতৰত কিন্তু লাস্টত তিনিজনহে থাকিলে জিয়াই, বাকি 11জনের মৃত্যু হয়েছে। সো এইটো প্রায় আগৰ দিনত মেল নিউট্রিশন বা তেনেকুৱা ধৰণৰ সমস্যা আছিলে ন, আর খুব সৰু থাকোঁতে মাক ঢুকালে। সো তেনেকে আম্বেদকর যদি আমি আর্লি ইয়ার্স এটা চাওঁ ন, আর্লি লাইফ ওয়াজ ফুল অফ স্ট্রাগল ন। তেওঁ দেউতা এই সময়ত যিটো ব্ৰিটিছ সেনা আছিলে ন, ব্ৰিটিছ ইণ্ডিয়ান আৰ্মিত আছিলে, আৰু তেওঁ প্ৰথম এটা কেণ্টনমেণ্ট এৰিয়াত থাকিছিলে, বাৰু তাৰপিছত বোম্বাইলৈ গ'ল, আগতে বোম্বাই এতিয়া মুম্বাই বুলি কওঁ, চ' বোম্বাইলৈ গ'ল য'ত তেওঁ স্কুল যিহেতু মানে প্ৰায় বেলেগ বেলেগ স্কুল চেঞ্জ কৰিব লগা হৈছিল, আৰু লাষ্টত গৈ মুম্বাইত যিটো মেট্ৰিকুলেশ্যন পাছ কৰিলে। আৰু তেওঁ নিজৰ কমিউনিটিৰ পৰা মেট্ৰিক পাছ কৰা প্ৰথম ল'ৰা আছিলে ন, মহাৰ কমিউনিটি, একেবাৰে দলিত মানে বহুত হেৰি মাৰ্জিনেলাইজ কমিউনিটি এটা। চ' হি ৱাজ দ্য ফাৰ্ষ্ট পাৰ্চন টু পাছ মেট্ৰিকুলেশ্যন ফ্ৰম হিজ কমিউনিটি, এণ্ড দেট ৱাজ এ বিগ এচিভমেণ্ট, তেওঁলোকৰ কাৰণে সেইটো এটা ডাঙৰ এচিভমেণ্ট আছিলে। সো তেনেকে তেওঁ আৰম্ভণি জীৱন খুব ষ্ট্ৰাগল কৰিব লগা হ'ল। আৰু এটা ডাঙৰ ষ্ট্ৰাগল আছিলে ফাইনেন্সিয়েল প্ৰব্লেমটো আছিলে, লগতে তেওঁ যিটো কালচাৰেল এটা আমাৰ ষ্টিগমা আছিলে ন, ছ'চিয়েল এণ্ড কালচাৰেল ইছ্যুজ আছিলে আমাৰ কাষ্ট লোৱাৰ কাষ্টক লৈ কিনে। আমি জানো আগৰ দিনৰ অস্পৃশ্যসকল আনটাচেবল বুলি কৈছিলে, তেওঁ স্কুলত বহিবলৈ একেবাৰে লাষ্টত দিছিলে ন, একেবাৰে লাষ্টত ছাইডত বহিব লাগে। আৰু তেওঁ যিবিলাক আপাৰ কাষ্ট ফ্ৰেণ্ড আছিলে তেওঁলোকে মানে কিছু সুবিধা পাইছিলে, যিসকলে ইয়াক দিয়া হোৱা নাছিলে। সো আর ধরে লো যে টিফিন টাইমতে হোক ন, পানি খাবলে যাওতে পানি কল চুব দিয়া হওয়া নাছিলে, আর মানে অস্পৃশ্যা হিসাবে বহুত অত্যাচার একটা করেছিল। হয়তো পিছলকে কন্টিনিউ হল, পিছলকে যেটা কলেজলে গল তেতিয়াও কিন্তু এখানে কন্টিনিউ হয়ে থাকলে। আর চাকরি কালতো আমি দেখবলে পাও, মানে লাস্ট ক্লাসতো কৈছিলো যে চাকরি সময়তো কি হয়েছিল যে যদিও ভাল চাকরি এটা করেছিল, যিজন বৰোদা মহাৰাজ এই সময়ত আমি জানো সৰু সুৰা কিছুমান প্ৰিন্সলি ষ্টেট আছিলে, আৰু এটা ষ্টেট আছিলে বৰোদা, বৰ্তমান গুজৰাটত আছে। চ' তেওঁ বৰোদা মহাৰাজ এটা চাকৰি কৰোঁতেও যিবিলাক মানে কেৰাণী আছিলে চকীদাৰ আছিলে তেওঁলোকেও কিন্তু তেওঁ ফাইল হাতত নিদিয়ে বা টেবুলত পেলাই দিয়ে। চ' তেনেকুৱা ধৰণৰ জাষ্ট আৰম্ভণি জীৱনত তেওঁ বহুত প্ৰত্যাহ্বান এটা পাইছিলে, আৰু ষ্টুডেণ্ট হিচাপেতো বেছি আছিলে ন। আৰু কলেজতো তেওঁ আৰ্কিষ্টন কলেজ বিখ্যাত, আজি তাৰিখত ডিপ্ল'মা ইউনিভাৰ্চিটি হ'ল, তাৰপৰা তেওঁ পিছলৈ মানে বি এ পাছ কৰিলে, আৰু বি এ পাছ কৰি তেওঁ এটা অনুদানত মানে এটা স্কলাৰশ্বিপ পালে, যিজন গায়কোৱাড় আছিলে বৰোদা মহাৰাজ মই কৈছিলোৱে, তেওঁ মানে তত্ত্বাৱধানত এটা স্কলাৰশ্বিপ তেওঁ লৈ আমেৰিকালৈ গুচি গ'ল ন, যিখন ইউনিভাৰ্চিটিলৈ গ'ল। ইয়াতে লিখা আছে এই 1907 হি পাছড হিজ মেট্ৰিকুলেশ্যন এক্সামিনেশ্যন and in the following year he entered Alfriston College which was affiliated to University of Bombay. So 1912 তেওঁ ডিগ্ৰী ইকনমিক্সৰ ডিগ্ৰী পালে, আৰু তেতিয়া ধৰক দুটা ছাবজেক্টত একেলগত ল'ব পৰা ব্যৱস্থা আছিলে। চ' হি পাছড একচুৱেলি ইন ইকনমিক্স এণ্ড পলিটিকেল ছায়েন্স ফ্ৰম বম্বে ইউনিভাৰ্চিটি, আৰু ডিগ্ৰী পাছ কৰাৰ লগে লগে তেওঁ যিহেতু তেতিয়া ইমান শিক্ষিত মানুহৰ সংখ্যা খুবেই কম, চ' তেওঁ বৰোদাৰ যিজন মহাৰাজ ষ্টেট গভৰ্ণমেণ্ট বৰোদা তাতে তেওঁ চাকৰি কৰিছিলে মিনিষ্ট্ৰী অফ ডিফেন্সত। কিন্তু মই ক'লোৱে চাকৰি কালতে তেওঁক যিসকলে ব্যৱহাৰ কৰা হ'ল তেওঁ দেখি খুব দুখিত হৈছিলে, আৰু তেওঁ পিছলৈ চাকৰি এৰি আকৌ আমেৰিকালৈ যোৱা বা আকৌ ফাৰ্ডাৰ ষ্টাডিজ কৰা সিদ্ধান্ত এটা ল'লে। আৰু 1913 তেওঁ এট দ্য এজ অফ 22 ইতিমধ্যে তেওঁ বিয়া হৈছিলে, 15 বছৰ বয়সতে হৈছিলে। চ' তেওঁ এজন হেৰি পালে, স্কলাৰশ্বিপ পালে ইয়াৰলি 11.50 ষ্ট্ৰেলিং পাৰ মান্থ, চৰি পাৰ মান্থ আছিলে, ফৰ 3 ইয়াৰ্ছ আণ্ডাৰ দ্য স্কিম এষ্টাব্লিছ বাই চায়াজী গায়কোৱাড়। চ' ৰজাই এটা স্কিম দিছিলে, চ' তেওঁ সেইটো পৰীক্ষা পাছ কৰি কলম্বিয়া ইউনিভাৰ্চিটি ইন নিউয়ৰ্ক চিটি তেওঁ জইন কৰিলে।
যদি আৰম্ভণি জীৱনত তেনেকুৱা আছিলে, কিন্তু পঢ়াত বহুত চোকা ন, আমি জানোৱে তেওঁ এবাৰ নহয় দুবাৰ দুবাৰকৈ মানে ডাবল এম এ কৰিছিলে, ডাবল ডেজাৰ্টেশ্যন লিখিছিলে এম এটো। আৰু 1923 তেওঁ বহুত প্ৰত্যাহ্বানৰ মাজত তেওঁ মাজতে পঢ়া এৰিব লগা হ'ল, কাৰণ দেউতা ঢুকালে, তাৰপিছত ৱাইফৰ বহুত বেমাৰ, তেওঁ ভাৰতলৈ ঘূৰি আহিব লগা হ'ল, স্কলাৰশ্বিপ মাজতে বন্ধ হৈ থাকিলে। তো তেনেকৈ দি আকৌ ঘূৰি আহি আকৌ তেওঁলোকে গৈ আকৌ এবাৰ PhD কমপ্লিট কৰিলে 1923 চনত। আৰু এই সময়ছোৱাৰ পৰাই তেওঁ নিজৰ যিটো এক্টিভিটি, মানে যিটো ছ'চিয়েল এক্টিভিষ্ট হিচাপে নিজকে এষ্টাব্লিছ কৰিবলৈ আৰম্ভ কৰিছিলে। আমি জানো যদি আমি তেওঁৰ ছ'চিয়েল লাইফ যিটো বিষয়ে কওঁ ন, ছ'চিয়েল এণ্ড পলিটিকেল লাইফ, আমি প্ৰথম ধৰিব লাগিব যে 1919 চনত আমি যিহেতু গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট বা মণ্টেক চেমছফৰ্ণ ৰেফৰ্ম বুলি কোৱা হৈছিলে, আমি জানো ব্ৰিটিছ চৰকাৰে প্ৰত্যেক 10 বছৰৰ ভিতৰত এটা মানে ৰিফৰ্ম এটা কৰে, যিটো আইন থাকে, দে অলৱেজ ব্ৰিং এবাউট চাম ৰিফৰ্মছ ইন দ্য এক্সিষ্টিং লজ। চ' ইন দ্য চেম ৱে চাইমন কমিশ্যন কেম টু ইণ্ডিয়া ন, আমি জানো চাইমন কমিশ্যন গ' বেক, এটা ফেমাছ শ্লোগান আছিলে ন ভাৰতীয় নেশ্যনেলিষ্টসকলৰ। চ' ইন দেট চাইমন কমিশ্যন ৱেণ্ট এৰাউণ্ড দ্য কাণ্ট্ৰি ন, গোটেই ভাৰতৰ তেওঁ ঘূৰি ভাৰতৰ মানুহৰ মতামত লৈছিলে, আৰু দে কেম টু নৰ্থ ইষ্ট অলছ' নৰ্থ ইষ্টৰ মানুহে প্ৰতিবেদন দিছিলে। চ' আম্বেদকাৰে কি কৰিলে, আম্বেদকাৰৰ পৰা মানে তেওঁলোকে যিসকল মাৰ্জিনেলাইজ এণ্ড দলিত কমিউনিটি, তেওঁ ৰিপ্ৰেজেণ্টেটিভ হিচাপে আম্বেদকাৰে এটা প্ৰতিবেদন দিছিলে। কিন্তু আমি মনত কৰিব লাগিব যে এই চাইমন কমিশ্যন বাকী যিবিলাক নেশ্যনেলিষ্ট লিডাৰ ন, আমাৰ জৱাহৰলাল নেহৰুৱে হওক, মতিলাল নেহৰু, গান্ধী, তেওঁলোকে চবেই কিন্তু বৰ্জন কৰিছিলে, বহিষ্কাৰ কৰিছিলে, দে বয়কটেড চাইমন কমিশ্যন। বাট আদাৰ মাৰ্জিনেলাইজ কমিউনিটি ন, যেনে আমাৰ নৰ্থ ইষ্টৰ ট্ৰাইবেল কমিউনিটিজ, লগতে দলিত কমিউনিটি বা মুছলিম কমিউনিটি, দে ৱেলকাম দি চাইমন কমিশ্যন ন, তেওঁলোকে নিজৰ নিজৰ সমস্যাখিনি চাইমন কমিশ্যনক অৱগত কৰিছিলে। চ' এই চাইমন কমিশ্যনৰ পৰা প্ৰথম আম্বেদকাৰে নিজৰ ছ'চিয়েল লাইফ আৰম্ভ কৰে বুলি আমি এটা ক'ব পাৰোঁ। বাট দেন পিছলৈ তেওঁ এটা মুভমেণ্ট এক্টিভিটিৰ নিচিনাকৈ আৰম্ভ কৰিলে ন, চাইমন কমিশ্যনটো পিটিশ্যন দিয়া নিচিনা, প্ৰেয়াৰ এণ্ড পিটিশ্যন বুলি যিটো কওঁ, মানে কাগজত আবেদন কৰিছিলে। বাট ইন দ্য লেটাৰ লাইফ উই চি ডেট হি বিকেম মোৰ, আমি ভাইলেণ্ট বুলি ক'ব নোৱাৰোঁ, কিন্তু এটা পিচফুল মিনছ তেওঁ লৈছিলে যদিও, তো মানে এটা মাছ মুভমেণ্টৰ নিচিনাকৈ কনভাৰ্ট কৰিবলৈ চেষ্টা কৰিছিলে দলিত মুভমেণ্টত। আৰু তোমালোকক মই যদি জাষ্ট ট্ৰাই টু চ' ইয়া, আমি যদি এটা আৰ্টিকেল ল'ম, আৰ্টিকেল শ্বেয়াৰ কৰি দিম, তোমালোকে ইমান ইয়াত লিখিয়া বা ইমান গুৰুত্ব দিব নালাগে, আই শ্বেয়াৰ দিছ আৰ্টিকেল। চ' জাষ্ট ফৰ দ্য চেক অফ দ্য ক্লাছ মই কৈছোঁ যে তেওঁ মানে কি হ'ল, 1920 চনৰ পৰা এটা বহুত তেওঁ জীৱনত এটা নতুন ধৰণৰ এটা চেঞ্জ আহি গ'ল ন। চ' হি ষ্টাৰ্টেড প্ৰিণ্টিং এ নিউ জাৰ্নেল, মেগাজিন বুলি কৈছোঁ, মেগাজিন ফৰ দ্য স্পেচিয়েলি দলিত কমিউনিটি ন, মাৰ্জিনেলাইজ কমিউনিটিৰ কাৰণে। আৰু ইয়াৰ নামটো দিয়া হৈছিলে মুখ নায়ক, মুখ মানে যিটো ভইচলেছ ন, যাৰ কোনো মাত নাই, নায়ক মানে লিডাৰ, চ' লিডাৰ অফ দ্য ভইচলেছ, মুখ নায়ক নামৰ এখন পত্ৰিকা 1920 চনত বম্বেৰ পৰা প্ৰকাশিত হ'বলৈ ধৰিলে, বা তেওঁ দে বিগেন টু পাব্লিছ দিছ লেটাৰ জাৰ্নেল ফ্ৰম মুম্বাই। চ' এই জাৰ্নেলটোৱে তেওঁক এটা নতুন প্লেটফৰ্ম দিলে, চ' টু এক্সপ্ৰেছ ইজ আইডিয়াজ এণ্ড নট জাষ্ট আম্বেদকাৰ, অকল আম্বেদকাৰ বুলিয়েই নহয়, বিভিন্ন ধৰণৰ এই সময়ছোৱাত যিসকলে এই সংগ্ৰাম কৰিছিলে ন ফৰ দ্য মাৰ্জিনেলাইজ কমিউনিটি, দে ফাউণ্ড এ প্লেটফৰ্ম ইন দ্য মুক নায়ক। আৰু মুক নায়কৰ যিটো ধাৰণা, এইটো আমাৰ যিটো নেশ্যনেলিষ্ট লিডাৰশ্বিপ, আমাৰ যিটো মূল খুঁটি যিটো আমি কওঁ ন মুভমেণ্ট, তাৰ পৰা অলপ বেলেগ ধৰণৰ আছিলে ন, কাৰণ নেশ্যনেলিষ্ট মুভমেণ্টে কি ভাবিছিলে যে অকল ব্ৰিটিছক খেদিলেই হ'ব ন, উই ৱান্ট পলিটিকেল ইণ্ডিপেণ্ডেন্স। কিন্তু মুক নায়কৰ ৰাইটিং যদি আমি চাওঁ, মই আৰু এটা আৰ্টিকেল তোমালোকৰ লগত শ্বেয়াৰ কৰিম, যে মুক নায়কৰ যিহেতু 100 বছৰ হ'ল, চ' 100 ইয়াৰ্ছ অফ মুক নায়ক বুলি দ্য ৱায়াৰ নামৰ মেগাজিনত ওলাইছিলে, আই উড শ্ব' দেট। চ' তাতে আমি পাম ন যে কি ধৰণে এটা কাউণ্টাৰ ৰেভলিউশ্যন ষ্টাৰ্ট হৈছিলে ভাৰতত, সেইটো খুব কম মানুহে জানে বা খুব কম মানুহে আমি চৰ্চা কৰোঁ, যে ভাৰতৰ স্বাধীনতাৰ লগতে কিছুমানে সামাজিক স্বাধীনতাও আমাক লাগিছিলে বা বিচাৰিছিলে এটা শ্ৰেণীয়ে, যিটোৱে ভাৰতৰ স্বাধীনতা তেওঁলোকে একচুৱেলি আপোচ কৰিছিলে, যে অকল ব্ৰিটিছে এৰি থৈ গ'লে নহ'ব, কাৰণ তেওঁলোকে জানিছিলে ব্ৰিটিছ থাকিলে একচুৱেলি কিছুমান সুবিধা আছিলে, কাৰণ ব্ৰিটিছে আইন কানুনটো খুব ভালকৈ মানি চলে। চ' যিবিলাক দলিত কমিউনিটি, যিবিলাক মাৰ্জিনেলাইজ কমিউনিটি বা মহিলাসকলৰ কাৰণে একচুৱেলি কিছু আমি যদি চাবলৈ যাওঁ, টু চাম এক্সটেণ্ট ব্ৰিটিছ ৰুল ৱাজ গুড। চ' তেওঁলোকে সেইটো ভাবিছিলে যে এনে যদি ব্ৰিটিছে এৰি থৈ যায়, ইট ইজ বি এ কেটাষ্ট্ৰফিক ফৰ দেম ন, যিবিলাক মাইনৰিটি কমিউনিটি তেওঁলোকৰ কাৰণে কিন্তু বেয়া হ'ব। চ' এইখিনি কথা আমি মুক নায়কত যদি ভালকৈ চাওঁ আমি পাম। আমি যদি ইয়াতে মুক নায়কৰ বিষয়ে অলপ আলোচনা কৰি লৈছোঁ, চ' মেনি পিপল কনচিডাৰ দ্য বিগিনিং অফ আম্বেদকাৰ মুভমেণ্ট এজ ইজ এপিয়াৰেন্স ইন দ্য পাব্লিক মিটিং হেল্ড এট দামোদৰ হল ইন বোম্বে 9th March 1924। চ' আম্বেদকাৰৰ প্ৰথম যিটো পাব্লিক, এটা আমি মাছ পাব্লিক বুলি ক'ব পাৰোঁ ন, গণ এটা সংগ্ৰামৰ আৰম্ভণি হৈছিলে প্ৰায় 1926 চনৰ পৰা, আৰু এই তেওঁ এটা স্পীচ দিছিলে বোম্বে দামোদৰ হলত। চ'
ইয়াৰ আৰম্ভণি কিন্তু বহুত আগৰ পৰা হৈছিলে, আমি জানো যে মুক নায়কৰ কথাটো মই ক'লোৱে, মুক নায়কৰ পৰা তেওঁ লিখাটো আৰম্ভ কৰিছিলে। আৰু আপাৰ কাষ্ট হিন্দুৰ বিষয়ে তেওঁ বহুত মানে একদম এটা ভায়লেণ্ট এটেক কৰিছিলে ৰাইটিঙৰ জৰিয়তে, ফিজিকেলি নহয়। So when he sent a paid advertisement announcing the publication of Muk Naik to Kesari, it refused to publish though Lokmanya Tilak was still alive. So এটা ঘটনাত কোৱা হৈছে ন যে এই সময়ত আমি জানো লোকমান্য তিলকৰ এটা মানে বিখ্যাত পত্ৰিকা ওলাইছিলে কেশৰী বুলি, আৰু কেশৰী পত্ৰিকাৰ যিটো মানে প্ৰিণ্টিং প্ৰেছ মুক নায়কৰ তাৰ পৰাহে ওলোৱা মানে তেওঁ এটা চেষ্টা কৰিছিলে আম্বেদকাৰে, কিন্তু কেশৰী বা মুক কেশ মানে তিলকে এই বস্তুটো নাকচ কৰিছিলে, তেওঁ সুবিধাটো দিয়া নাছিলে। চ' এইটো এটা এটা আমি এটা এক্সাম্পল হিচাপে ল'ব পাৰোঁ কি ধৰণে একচুৱেলি যিটো লোৱাৰ কাষ্টসকলক মানে তেতিয়া সুবিধা দিয়া নাছিলে। চ' লাষ্টত গৈ দ্য মুক নায়ক ৱাজ পাব্লিছড উইথ দ্য ফাইনেন্সিয়েল ছাপৰ্ট ফ্ৰম মহাৰাজা ছত্ৰপতি চাহু অফ কোলাপুৰ, কোলাপুৰৰ যিজন ৰজা আছিলে এই সময়ত ছত্ৰপতি চাহু, তেওঁৰ মানে সহায়ত আল্টিমেটলি পাব্লিছ কৰা হ'ল। আৰু এই প্ৰথম যিটো এডিটৰিয়েল আছিলে ন, ফাৰ্ষ্ট এডিটৰিয়েল অফ মুক নায়ক ডেল্ট উইথ দ্য হায়াৰকেল ষ্ট্ৰাকচাৰ, যিটো আমাৰ হিন্দু সমাজৰ যিটো জাতি ব্যৱস্থা ন, জাতি প্ৰথা, ব্ৰাহ্মীণ আৰু নন ব্ৰাহ্মীণ বা আনটাচেবল, এই ব্যৱস্থাৰ ওপৰত কিন্তু প্ৰথম এডিটৰিয়েল লিখিছিলে মুক নায়কত। চ' এই আৰু এই বিষয়ে মানে কি ধৰণে নন ব্ৰাহ্মীণ যিবিলাক যিসকল জাতি তেওঁলোক কেনেকৈ বেকৱাৰ্ড থাকিব লগা হ'ল ন, তাৰ বিষয়ে কিন্তু আম্বেদকাৰে খুব স্পষ্ট তেওঁৰ ধাৰণা এই মুক নায়কৰ জৰিয়তে লিখিছিলে। So in such a condition of social apathy, Ambedkar made his position clear on nationalist movement. So mola parot kolu je Ambedkar ki kole je okol ami rajnitik bhabe swadhin hole nohobo no, amar je hokol adhikar equal rights amak lagibo social, religious and political hokol dhorona irrespective of caste and creed. So the Indian national government had replaced its objective of achieving good government with the attainment of self-government. So Ambedkare yar bikhoy likhisile no, so Ambedkare ki koisile je one cannot object to the principle involved, we would not be able to support. So ami hokolo dhoron yate involvement to thakibo lagibo. Whose government is this going to be and what will be its practical goals, for practice is more important than principle. Khub joruri kotha eta koisile no, okol kagosot likhi dile no hobo, jodiyo bhartiya je okol netai kole je amak self government swaraj, amak swaraj lage, kintu ei swarajot kar raj asol orthot etu who is going to govern us, karon okol principle adorkho thakile no hobo na, amar jitu practice ami jitu verb etu sabo lagibo. So ei untouchable hokolok teuloke দিব বিচাৰিছিলে মানে স্বৰাজ আচল অৰ্থত তেতিয়াই হ'ব যেতিয়া সকলো মানুহে সমান অধিকাৰ পাব, সেইটো আম্বেদকাৰৰ ধাৰণা এটা আছিলে। চ' মই অলপত কৈছোঁ যে মুক নায়কৰ কথা আমি অলপ আলোচনা কৰাটো ভাল হ'ব, কাৰণ মুক নায়কে এটা নতুন ধৰণৰ প্ৰভাৱ, এটা নতুন ধৰণৰ কাৰেণ্ট আছিলে ইণ্ডিয়ান ছ'চিয়েল থিংকিঙত। চ' লেট আছ চি দিছ আৰ্টিকেল উইচ ইজ কল্ড 100 years অফ মুক নায়ক। মই এইটো আৰ্টিকেল শ্বেয়াৰ কৰি দিম তোমালোকক যিসকলে ইণ্টাৰেষ্টেড পঢ়িব পাৰা। চ' মই ক'লোৱে মুক নায়ক লিটাৰেলি ট্ৰান্সলেটছ টু দ্য লিডাৰ অফ দ্য ভইচলেছ ন। চ' মুক নায়ক বৰ বেছি দিন চলা নাছিলে, আই থিংক 5 to 6 years চলিছিলে, বাট ইট লেড দ্য ফাউণ্ডেশ্যন। মুক নায়কে কি ক'লে, এটা আৰম্ভণিৰ কাৰণে এটা প্লেটফৰ্ম দিলে ন আমাক, যিটো আমাৰ কথা ক'বলৈ। ইট এনাউন্স দ্য এৰাইভেল অফ এ নিউয়াৰ জেনেৰেশ্যন অফ এণ্টি কাষ্ট পলিটিক্স। চ' এনেকুৱা নাছিল যে আম্বেদকাৰে হঠাৎ মানে কাষ্টৰ বিষয়ে লিখিছিলে, ইয়াৰ প্ৰায় 50 বছৰ আগৰ পৰাই বিভিন্ন দল সংগঠনে কাষ্টৰ কথা কৈছিলে। আমি জানো আৰ্য সমাজৰ কথা ন, দয়ানন্দ সৰস্বতী, দয়ানন্দ সৰস্বতীয়ে এটা মানে কাষ্টলেছ ছ'চাইটি ইমাজিন কৰিছিলে ন, তেওঁলোকৰ যিবিলাক আৰ্য সামাজিষ্ট, আৰ্য সমাজ যিবিলাকত মানে যিবিলাক থাকে আৰ্য সমাজত, তেওঁলোকে কাষ্ট নামানে। চ' তেনেকুৱা ধৰণৰ আলোচনা পাঞ্জাৱত হৈছিলে, হাৰিয়ানাতো খুব আগৰ পৰা চলি আছিলে, পাঞ্জাৱ হাৰিয়ানা বা নৰ্থ ইণ্ডিয়াৰ কথা কৈছোঁ। কিন্তু এই ধৰণে মানে যিখন নিউ জেনেৰেশ্যন অফ এণ্টি কাষ্ট পলিটিক্স, একেবাৰে ভাইলেণ্টলি এটেক কৰা, একেবাৰে এনিহিলেট কৰাই দিয়া, মানে নাকচ কৰি দিয়া এই ছিষ্টেমটো, সেইটো কিন্তু আম্বেদকাৰৰ পলিটিক্সৰ পৰা আৰম্ভ হ'ল। চ' মুক নায়ক এষ্টাব্লিছমেণ্ট ইন 1920 ৰিফ্লেক্টেড দ্য কনস্পিচিয়াছ শ্বিফ্ট ইন ছ'চিঅ' পলিটিকেল ডিছকৰ্ছ অন কাষ্ট এণ্ড আনটাচেবিলিটি ইন ইণ্ডিয়া। আনটাচেবিলিটিক লৈ কিনে মহাত্মা গান্ধীয়ে বহুত কথা লিখিছে ন, আমি জানো মহাত্মা গান্ধীয়ে এটা নতুন শ্লোগান দিছিলে ন, হৰিজন বুলি এটা নতুন নাম দিছিলে, মানে যিবিলাক আনটাচেবল দলিতছ, তেওঁলোকে মহাত্মা গান্ধীয়ে কৈছে হৰিজন মানে ভগৱানৰ মানুহ ন, হৰি মানে ভগৱান। কিন্তু তেওঁ কি কেনেকুৱা আছিলে, এটা চিম্পেথি মানে তেওঁলোকৰ প্ৰতি দয়া থাকিব লাগে বা মৰম কৰিব লাগে, তেনেকুৱা ধৰণৰ ধাৰণা আছিলে যিবিলাক আপাৰ কাষ্টৰ মানুহ আছিলে ন। কিন্তু আম্বেদকাৰৰ কথাটো হ'ল যে আমাক চিম্পেথি নালাগে, আমাক অধিকাৰ লাগে, উই ডণ্ট নিড ইয়ৰ চিম্পেথি। চ' তেনেকুৱা ধৰণৰ এটা নতুন এটা জেনেৰেশ্যন আহি গৈছিলে।
So unlike other his other papers, Mook Nayak faced several challenges. মই আগত কলোৱে ন মুক নায়কৰ যিটো প্ৰথম পাব্লিকেশ্যন আছিলে সেইটোতে কিছু চেলেঞ্জ আছিলে, কাৰণ কেশৰী যিজন এডিটৰিয়েল বা যিটো প্ৰিণ্টিং প্ৰেছ আছিলে লোকমান্য তিলকৰ, তাত তেওঁ পাব্লিছ কৰিবলৈ এলাউ কৰা নাছিলে। চ' তেনেকৈ আৰম্ভ কৰি ফাইনেন্সিয়েল প্ৰব্লেম, এডভাৰটাইজমেণ্ট নাপায় বেছিকৈ ন, চ' দিছ ৱাৰ চ' মেনি প্ৰব্লেমছ ডেট কেম ইন টু দ্য ৱে অফ ছাকচেছ অফ মুক নায়ক। চ' তাৰপিছত আমি জানো বিভিন্ন দল সংগঠনে এই ধাৰণাটো লৈছিলে যে মুক নায়কৰ নিচিনা দালিত পেন্থাৰ মানে 1970s এটা দালিতসকলৰ মানে দল ৰাজনৈতিক দল হৈছিলে। তোমালোকে দেখিছা চাগে স্ক্ৰীণত মুক নায়কৰ এইটো এটা 1920 চনত পাব্লিছ হোৱা পেপাৰ ইয়াত ওলাই আছে। এইটো মাৰাঠী ভাষাত লিখিছে বোধহয়, সেইকাৰণে আমি হয়তো পঢ়িব নোৱাৰোঁ। মুম্বাই শনিবাৰ মানে ডেটটো দিয়া আছে ইয়াত, আৰু আই থিংক দিছ ইজ 31 January 1920। দিছ ইজ দ্য ফাৰ্ষ্ট আংক এক বুলি লিখা আছে, মানে ফাৰ্ষ্ট এডিশ্যন হয়। চ' ফাৰ্ষ্ট এডিশ্যনৰ যিটো এডিটৰিয়েল যিটো ইয়াত ওলাই আছে স্ক্ৰীণত, সেইটোৱে তেওঁ জাতিৰ ধাৰণা বা জাতি প্ৰথাৰ বিষয়ে তেওঁ মানে লিখিছিলে নিজৰ আইডিয়া। কাভাৰ পেজ অফ দ্য ফাৰ্ষ্ট ইছ্যু অফ মুক নায়ক বোম্বাই শনিবাৰে পাব্লিছ হৈছিলে, আৰু দ্য টাইটেল অফ দ্য পেপাৰ ৱাজ প্ৰবলি ইনস্পায়াৰ্ড বাই কণ্টেন ৰিটেন মাৰাঠী ভক্তিপদ তুকাৰাম। তুকাৰাম এজন বিখ্যাত মাৰাঠী ভক্তি চেণ্ট আছিলে, যেনেকুৱা অসমত আমাৰ শ্ৰীমন্ত শংকৰদেৱ, এনেকৈ মহাৰাষ্ট্ৰত তুকাৰাম। চ' তেওঁ এটা যিটো এটা পোৱেম আছিলে তাৰ ওপৰতে ভিত্তি কৰি চাগে এই হেৰিটো লিয়া হৈছে লোৱা হ'ল। চ' ইয়াত এটা আমি সৰু যদি চাওঁ, চ' জাষ্ট তেওঁৰ যিটো আইডিয়া মানে তুকাৰামে এই জাতি প্ৰথাৰ বিষয়ে লিখিছিলে, ৱাই শ্বুড আই ফিল চাই I have laid aside hesitation and opened my mouth. Here on earth, no notice is taken of a dumb creature. Dumb means it is a good thing. No real good can be secured by over-modesty. Over-modesty means it is not a good thing. So, what is it? The Dalit has been very important for the exploitation. Now it is time to rise. Then, what is it? It is a good thing to publish. So, interestingly, Ambedkar was never officially associated with the operation of Mook Nayak. চ' আম্বেদকাৰে কিন্তু অপেনলি কেতিয়াও মুক নায়কৰ কোনো পদবী বা বিষয়া হিচাপে নাছিলে। হি ৱৰ্ক এজ ইট বিহাইণ্ড দ্য চিন ডি ফেক্টো এডিটৰ ফৰ এটলিষ্ট 6 months বিফ'ৰ লিভিং ইণ্ডিয়া টু কণ্টিনিউ, কাৰণ এই সময়ছোৱাত তেওঁ ইংলেণ্ডলৈ গ'ল ন নিজৰ শিক্ষা কমপ্লিট কৰিবলৈ। চ' প্ৰায় ছমাহ তেওঁ আৰম্ভণিত কিন্তু তেওঁৱে এডিট কৰিছিলে। চ' দ্য ফাৰ্ষ্ট অফিচিয়েল এডিটৰ ৱাজ মুক নায়ক ৱাজ পাণ্ডুৰাং নন্দৰাম ভাটকাৰ। ভাটকাৰ ৱাজ এন এম্প্লয় অফ বম্বে পোৰ্ট ট্ৰাষ্ট। চ' এজন হেৰি আছিলে ন, ৱাজ নন ফৰ হিজ এক্টিভিষ্ট ৱৰ্কিং ইন দ্য বম্বে বেষ্ট দলিত নন ব্ৰাহ্মীণ এক্টিভিষ্ট চাৰ্কল। চ' তেওঁ এজন বিখ্যাত সমাজকৰ্মী আছিলে ভাটকাৰ। চ' তেওঁৱে আছিলে ফাৰ্ষ্ট এডিটৰ অফ মুক নায়ক। বিফৰ হিজ ষ্টিণ্ট এজ এডিটৰ ভাটকাৰ এণ্ড গ্ৰেজুৱেট ফ্ৰম ফাৰ্গুচন কলেজ পুনে, বিখ্যাত কলেজ আজি তাৰিখতো আছে, কেম ইন টু লাইমলাইট ডিউ টু ইজ মেৰেজ টু এ ব্ৰাহ্মীণ ৱুমেন ইন বম্বে। চ' এই ভাটকাৰ যিজন মানুহ আছিলে তেওঁ নিজে এজন নন ব্ৰাহ্মীণ, কিন্তু তেওঁ বিয়া, কাৰণ এই সময়ত ব্ৰাহ্মীণ আৰু নন ব্ৰাহ্মীণৰ মাজত বিয়া হোৱাটো এইটো ডাঙৰ ঘটনা এটা আছিলে ন। চ' সেইকাৰণে ইয়াত উল্লেখ কৰা হৈছে যে তেওঁ মানে বিশেষ চৰ্চাত আহিছিলে। হি ৱাজ কোৱাইট ইন দ্য টক অফ দ্য টাউন ডিউৰিং দিছ টাইম। হি হাউ এভাৰ হেড লাৰ্জলি চেৰিমনিয়েল পজিশ্যন অফ দ্য পেপাৰ। চ' তাৰপিছত যিজন হেৰি আছিলে দয়ানন্দ গোলাপ আছিল নেক্সট এডিটৰ। চ' গোলাপ আম্বেদকাৰ হেড এছিষ্টেণ্ট আম্বেদকাৰ 1919। চ' 1919ৰ পৰা গোলাপ আম্বেদকাৰৰ লগত কাম কৰিছিলে। চ' প্ৰায় আমি গোটেইখিনি আলোচনা নকৰোঁ আৰু চেয়াৰ দিছ আৰ্টিকল। চ' ইট ৱাজ হিয়াৰ হি ৰি ষ্টাৰ্টেড মুক নায়ক উইথ ৰিনিউ টাইটেল অভিনৱ মুক নায়ক। চ' তাৰপিছত গোলাপ আৰু যেতিয়া বেলেগ বেলেগ হৈ গ'ল আম্বেদকাৰ 1923ত, আৰু তেওঁ ছাতাৰালৈ গুচি গ'ল। ছাতাৰা মুম্বাই মানে মুম্বাইৰ ওচৰতে এখন জিলা হয়। চ' তাৰ পৰা তেওঁ নতুন পেপাৰ ওলালে অভিনৱ মুক নায়ক বুলি, যিটো বেছিদিন চলা নাছিলে। তাৰপিছত তেওঁ বম্বে কংগ্ৰেছ জইন কৰিলে, আমাৰ যিজন গোলাপ নামৰ এডিটৰ আছিলে। আৰু তাৰপিছত আমি জানো তেওঁ এই সময়তে প্ৰায় 2500 টকা মুক নায়কৰ কাৰণে আম্বেদকাৰে চাহুজী মহাৰাজৰ পৰা, কোলাপুৰৰ যিজন ৰজা তেওঁৰ পৰা লৈছিলে আৰু আৰম্ভ কৰিছিলে। দ্য প্ৰাইচ অফ ছিংগল কপি অফ মুক নায়ক ৱাজ 2.5 আনা। আজিৰ তাৰিখত শুনিবলৈ বহুত কম লাগিব, কিন্তু এই সময়ত প্ৰায় পইচা আছিলে ন, আৰু সেইটো এবছৰ যদি এনুৱেল ছাবস্ক্ৰিপশ্যন লয় সেইটো 2.50 ন, 2 rupees 50 paisa আছিলে। ইট হেড অনলি 700 ছাবস্ক্ৰাইবাৰ, বহুত কম মানুহে পঢ়িছিলে ন, কাৰণ এই সময়ত আমি জানো দলিতসকলৰ অৱস্থা খুবেই বেয়া, তেওঁলোকে পেপাৰ কিনি পঢ়াটো বহুত ডাঙৰ কথা হয়। চ' বাই 1922 1000 হৈছিলে ছাবস্ক্ৰাইবাৰ। আৰু তাৰপিছত কিন্তু মই অলপ আগত ক'লোৱেই যে এটা ডাঙৰ ফাইনেন্সিয়েল ক্ৰাইচিছ হ'ল। আৰু যিজন তেওঁৰ এজন পাৰ্চি ফ্ৰেণ্ড আছিলে যোনে সহায় কৰিলে পিছলৈ,
সো মই মুক নায়কৰ কথা সেইকাৰণে উল্লেখ কৰিছোঁ যে মুক নায়কৰ পৰা আম্বেদকাৰে নিজৰ ছ'চিয়েল আৰু পলিটিকেল জীৱনৰ আৰম্ভণি কৰা বুলি আমি ক'ব পাৰোঁ। সো তেনেকৈ তেওঁ আৰম্ভণি হৈছিলে। সো আৰু লগতে আৰু এটা কথা আমি ক'ব লাগিব, আৰু এখন পিৰিয়ডিকেল তেওঁ মানে ওলাইছিল, সেইটো হ'ল বহিষ্কৃত ভাৰতনা, বহিষ্কৃত মানে কি বয়কটেড। আমি জানো বহিষ্কৃত এনাদাৰ পেপাৰ ষ্টাৰ্টেড বাই আম্বেদকাৰ, দেৰ ইজ এ মেনশ্যন অফ দ্য ৰিফিউজেল অফ নেশ্যনেলিষ্ট নিউজ পেপাৰ কেশৰী টু পাব্লিছ চিম্পল এনাউন্সমেণ্ট ৰিগাৰ্ডিং দ্য ইনগ্ৰেশ্যন অফ দ্য ফাৰ্ষ্ট ইছ্যু অফ মুক নায়ক। চ' এদিন বহিষ্কৃত ভাৰত যিখন পেপাৰ তেওঁ পিছত ওলালে পিৰিয়ডিকেল, তাতে তেওঁ এই কথা লিখিছিলে যোনটো আম্বেদকাৰ তিলাকে যিটো ৰিফিউজ কৰিছিলে মুক নায়কৰ পাব্লিছ এডভাৰটাইজমেণ্ট দিবলৈ, মানে মুক নায়ক যে নতুনকৈ পাব্লিছ হ'ব 1920ত এই এডভাৰটাইজমেণ্ট দিবলৈ যাওঁতে তিলাক মানে যিখন পেপাৰ ওলাইছিলে কেশৰী পেপাৰ, কেশৰী পেপাৰত মানে এডিটৰিয়েল হিচাপে তেওঁলোকে এইটো ৰিফিউজ কৰিছিলে। সো দিস দেয়ার ওয়াজ এ নন কনভেনশন প্রিভিলেজ এমন এডিটার্স টু পাবলিশ সাচ এনাউন্সমেন্ট, ন এই একটা কনভেনশন আসে যে বেলেগ পেপার হলেও এনাউন্স করে যে নতুন পেপার এখন ওলাব বলে, কিন্তু কেশরী নামের যখন পেপার আসে এখন রিজেক্ট করা হয়েছিল মুক নায়কক। আর মুক নায়ক এন্ড দ্য অর্গানাইজ দলিত পলিটিক্স, ন সো মুক নায়কর পর আরো একটা কথা আরম্ভ হল যে অর্গানাইজ দলিত পলিটিক্স, আগতে কি আসে যদিও দলিত পলিটিক্স আসে ভারতত, এই খুব সংগঠিত নাছিলে, ন ইট ওয়াজ নট অর্গানাইজ। সো মুক নায়ক একচুয়ালি হেল্প দলিত টু গিভ এ ভয়েস, সো বিভিন্ন দলিত সংগঠন দলিত লিডাৰ এটা প্লেটফর্ম পালে, বিভিন্ন দলিত যেটো মানে এটা একাডেমিক সার্কেল শিক্ষিত দলিত সমাজৰ মাজত নিজের কথা কোৱা এটা সুবিধা দিলে মুক নায়কে। সো সেইটোক লৈ কিনে আমি ক'ব পাৰোঁ যে নতুন ধৰণৰ এটা চেঞ্জ আহিছিল দলিত মুভমেণ্টত। আমি জানো কাৰণ দ্য পাৱাৰ অফ দ্য পেন বুলি কোৱা হয়, ইটছ মোৰ মাইটিয়াৰ দেন দ্য শ্বৰ্ট, মানে কলম তলোৱাতকৈ বেছি শক্তিশালী হয়। সো দিছ ইজ হাউ মুক নায়ক একচুৱেলি ট্ৰাই টু চেঞ্জ দ্য চিনেৰিঅ' অফ দলিত পলিটিক্স ইন ইণ্ডিয়া। সো তাৰপিছত তেওঁখন নতুন সংগঠন খুলিলে বহিষ্কৃত হিতকাৰিণী সভা। সো সেইটো এটা, আৰু মই যিটো ফাৰ্ষ্ট ক্লাছত এটা শ্লোগান মতো এটা দিছিলে আম্বেদকাৰে, ন মই কৈছিলোঁ এডুকেট এজুকেট এণ্ড অৰ্গেনাইজ, মানে আমি এডুকেট হ'ব লাগিব নিজকে প্ৰথম, তাৰপিছত চৰি প্ৰথম এডুকেট এডুকেশ্যন বিদ্যা আমাক লাগিব, ন শিক্ষা লাগিব, তাৰপিছত এজিটেট মানে সংঘৰ্ষ কৰিব লাগিব এজিটেশ্যন, আৰু সংগঠিত হ'ব লাগিব অৰ্গেনাইজ, এই তিনিটা মতো আজিৰ তাৰিখতো আমি বিভিন্ন আম্বেদকাৰ যিবিলাক সংস্থা সংগঠন থাকে তেওঁলোকে এই মতো লৈ আগবঢ়াত আমি দেখা পাওঁ। সো মুক নায়ক লিমিটেড দ্য লিমিটেশ্যনস অফ দেন নন ব্রাহ্মীন পার্সপেক্টিভ টু আন্ডারস্ট্যান্ড দ্য হিন্দু সোসাইটি থ্রু দ্য বাইনারি অফ ব্রাহ্মীন এন্ড নন ব্রাহ্মীন ক্যাটেগরিজ, ন সো মুক নায়কে এটা নতুন ধরনের চিন্তা এটা দিলে যে এই ধরনের আমি আমার যেটা সমাজ হিন্দু সমাজ বিশেষকে চিন্তা করব পারো বলে। ইট আর্গিউ দ্য দ্য বাইনারি হ্যাড এ সাবস্টেন্সিয়াল পলিটিক্যাল ভ্যালু। সো মুক নায়কর দ্বারা কি হল যে এই যে ব্রাহ্মীন নন ব্রাহ্মীন মানে আপার কাস্ট লোয়ার কাস্ট যেটা বাইনারি সেইটো যে এটা তার একটা পলিটিক্যাল ইমপ্লিকেশন সোশ্যাল ইমপ্লিকেশন থাকিব পারে এই কথাখিনি কিন্তু মুক নায়কে দর্শাই দিলে। সো দ্য ডিবেটস এন্ড ডিসকাশন ইন দ্য পেপার অলসো হেল্প আস টু আন্ডারস্ট্যান্ড দ্য কমপ্লিকেটেড নেচার অফ কাস্ট সোসাইটি। আর এই খুব কমপ্লিকেট আসে, এটাতে অল্প অল্প কিছু কিছু পরিমাণে সিম্পল হয়েছে যদিও আমি একেবারে নাই বলে কব নো, কিন্তু এই সময় আরো বেশি আসে, আর এই চর্চা করবলে কিন্তু মুক নায়কে একটা প্লেটফর্ম দিছিল। সো আমি যদি আকৌ আম্বেদকারলে ঘুরে যাও, আম্বেদকাৰ যিটো আমি আলোচনা কৰি আছিলোঁ, ন তেওঁৰ বিভিন্ন ধৰণৰ চ' মুক নায়কৰ কথা আমি ক'ব পাৰোঁ, মুক নায়কৰ বিষয়ে মই শ্বেয়াৰ কৰিম, চ' প্লিজ গ' থ্ৰু ইট। চ' এই সময়ৰ যিটো আছিলে ন যিটো ছ'চিয়েল এপেথি, মই ক'লোৱে কেশৰী এটা এক্সাম্পল দিলোঁ, ন যে কি ধৰণে ইভেন এডভাৰটাইজমেণ্ট দিয়া সুবিধাও দিয়া নাছিলে আম্বেদকাৰ বা মুক নায়কক। চ' আৰু এই কথাখিনি তেওঁ ক্লিয়াৰলি নিজৰ কথাত লিখিছিলে। So he wanted the untouchable should have a share in such self-government. মানে নেশ্যনেলি সকলে আমি যদি মনত পেলাও 1885ত যেটা কংগ্রেসও গঠন হয়েছিল, ন বোম্বেত যেটা কংগ্রেস গঠন হয়েছিল, কংগ্রেসের লগতে আর একটা সংগঠনও মানে একটা জন্মলাভ করেছিল, কংগ্রেস তো ভাতৃ সংগঠন হিসাবে জন্মলাভ করেছিল, সেইটার নাম আসলে সোশ্যাল কনফারেন্স। আর সোশ্যাল কনফারেন্সর কাম আসিল যে যখন আমার সমাজত চলি থাকা কিছু কুপ্রথা, ন ইল এইবিলাক এফেক্টস আছে, ন ইল প্র্যাকটিসেস বলে কো আমি ইভেল প্র্যাকটিসেস, যেন সতী প্রথায় হোক বা বাল্য বিবাহ চাইল্ড ম্যারেজ তেনকা ধরনের বিভিন্ন ধরনের, ন যে জাতি প্রথার একটা ইল এফেক্ট। সো ইয়াক লৈ কিনে মানে চিন্তা চর্চা হব বা তেওঁলোকৰ বিষয়ে উন্মূলনের বিষয়ে মানুষের ইমানসিপেশনের বিষয়ে আলোচনা করব লাগে বলে একটা সংগঠন আসে 1885ত জন্ম হওয়া, কিন্তু পিছলে কিছু বছর পিছত আমি দেখবলে পাওঁ যে সংগঠনের মৃত্যু হল, কারণ এই সংগঠনক কোনো ধরনের সুবিধা নিদিলে কংগ্রেসে, ভারতীয় রাষ্ট্রীয় কংগ্রেসে INCয়ে একেলগত যে ভাতৃ সংগঠন জন্মলাভ করেছিল যদিও এই সংগঠনক কোনো সুবিধা নিদিলে, কারণ তেওঁলোকৰ যেটা কনফারেন্স হয়েছিল, কারণ ইন্ডিয়ান ন্যাশনাল কংগ্রেস আর সোশ্যাল কনফারেন্সর কংগ্রেস একেলগত হয়,
যিবোৰ কনফাৰেন্স হয় সভা হয় আৰু ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছে পিছলৈ কি কৰিলে প্ৰায় 5-6 বছৰ পিছত তেওঁলোকক মানে এই টেণ্ট ব্যৱহাৰ কৰা সুবিধা নিদিলে ন যিটো ৰভাস্থলী আছিলে সেইটো নিদিলে চ' তেনেকৈ লাহে লাহে কিন্তু শ্মশান কনফাৰেন্স নাইকিয়া হৈ গ'ল চ' এই কথাও আম্বেদকাৰে পিছত মেনশ্যন কৰিছে নিজৰ ৰাইটিঙত কনফাৰেন্স অফ দ্য তাৰপিছত আমি আৰু এটা আজি আলোচনা কৰিম আৰু তাৰপিছত ক্লাছটো শেষ হ'ব আমাৰ চ' কনফাৰেন্স অফ দ্য আনটাচেবল ন চ' 1920 চনত আম্বেদকাৰ প্ৰিচাইডেড অভাৰ এ কনফাৰেন্স অফ দ্য আনটাচেবল অফ কোলহাপুৰ ষ্টেট তেতিয়া কোলহাপুৰ ষ্টেট আছিলে দেই আজি নাই আজি গোটেই মহাৰাষ্ট্ৰত সোমাই গ'ল কোলহাপুৰ চ' কোলহাপুৰ ৰজা মই লগত ক'লোৱে ছত্ৰপতি চাহু চ' তেওঁৰ তত্বাৱধানত মুক নায়ক আৰম্ভ কৰা হৈছিলে আৰু লগতে ছত্ৰপতি চাহুৱে এইবিলাক কামত খুব এনকাৰেজ কৰিছিলে আম্বেদকাৰক মানে এইবিলাক ছ'চিয়েল এইবিলাক কাম ন চ' দ্য মহাৰাজা টল দ্য গেডাৰিং আই এম কনফিডেণ্ট ডক্টৰ আম্বেদকাৰ উইল নট ৰেষ্ট টিল ই এচিভ ইয়াৰ আপলিফমেণ্ট এণ্ড হি উইল নট ৰেষ্ট দিয়াৰ এ টাইম উইল কাম ৱেন হি উইল লিড দ্য এণ্টায়াৰ নেশ্যন আই এম চাৰ্টেইন এবাউট ইট চ' তেওঁ এটা দূৰদৰ্শিতা হিচাপে মানে কৈছিল ৰজাই যে এটা সময় আহিব যেতিয়া আম্বেদকাৰে গোটেই ৰাষ্ট্ৰখন লিডাৰশ্বিপ ৰোল এটা দিব পাৰিব চ' এই যিটো কনফাৰেন্স হৈছিলে এইটো খুব ইম্পৰ্টেণ্ট ন ইন দ্য মান্থ অফ মে দ্য ফাৰ্ষ্ট অল ইণ্ডিয়া কনফাৰেন্স অফ আনটাচেবলছ ন সেইটো প্ৰথম মানে এটা কনফাৰেন্স হৈছিলে কোন চনত হৈছিলে এইটো মেত হৈছিলে 1920 ফাৰ্ষ্ট অল ইণ্ডিয়া কনফাৰেন্স অফ আনটাচেবল ৱাজ অৰ্গেনাইজড ইন নাগপুৰ আণ্ডাৰ দ্য প্ৰেচিডেঞ্চিপ অফ ছত্ৰপতি চাহু আৰু ছত্ৰপতি চাহু নিজে এজন খুব ভাল ছ'চিয়েল এক্টিভিষ্ট আছিলে স্পিকিং ইন দিছ কনফাৰেন্স আম্বেদকাৰ ছিভিয়াৰলি ক্ৰিটিচাইজ সিন্ধে ইন ইজ ডিপ্ৰেছড ক্লাছ মিছন চ' এনেকুৱা নহয় যে আম্বেদকাৰ অকলেই গোটেই এক্টিভিটি কৰি আছিলে ন কিছুমান অন্যান্য লিডাৰো আছিলে এই সময়ত দলিতসকলৰ যেনেকুৱা সিন্ধে বুলি ইয়াত কোৱা হৈছে এজন মানুহ চ' সিন্ধেয়ে যিটো ডিপ্ৰেছড ক্লাছ মিছন বুলি এটা সংগঠন তেওঁ আৰম্ভ কৰিছিলে ফৰ দ্য লিটছ চ' সিন্ধে আৰু এটা মানে প্ৰতিবেদন ছাবমিট কৰিছিলে যিখন চাউথ বড়ো কমিটি ভাৰতলৈ আহিছিল ন আৰু এই প্ৰতিবেদন কি আছিলে প্ৰপ'জেল টু নমিনেট দ্য ৰিপ্ৰেজেণ্টেটিভ অফ ডিপ্ৰেছড ক্লাছেছ ইন দ্য প্ৰপ'জ লেজিছলেচাৰ অফ বম্বে মানে বম্বে ৰাজ্য এই সময়ত বম্বে আছিলে বম্বেৰ যিটো বিধানসভা তাতে এজন ডিপ্ৰেছ ক্লাছৰ পৰা মানে দলিত তেতিয়া ডিপ্ৰেছ ক্লাছ বুলি কৈছিলে আজিকালি আমি শ্বেডিউল কাষ্ট বুলি কওঁ চ' তেওঁৰ পৰা এটা প্ৰতিনিধি লাগে বুলি তেওঁ এটা প্ৰতিবেদন দিছিলে সিন্ধে চ' ইয়াক কিন্তু আম্বেদকাৰে বেয়া পাইছিলে যে নমিনেট কৰিব নালাগে নামাংকন কৰিব নালাগে ন ইলেকশ্যন হ'ব লাগে আণ্ডাৰ দ্য ইনিচিয়েট ডক্টৰ আম্বেদকাৰ দ্য কনফাৰেন্স পাছ ৰিজলিউশ্যন ন যে কনফাৰেন্স ৰিজলিউশ্যন পাছ কৰা হ'ল যে সিন্ধে মানে এইখিনি আঁতৰাব লাগে সিন্ধেৰ যিটো ছাজেশ্যন আৰু আনটাচেবলসকলক যিসকল অস্পৃশ্য আছে তেওঁলোকৰ নিজৰ লিডাৰ চুজ কৰা অধিকাৰ দিব লাগে মানে ভোটৰ অধিকাৰ দিব লাগে কাৰণ আকৌ নমিনেট কৰিব নালাগে চৰকাৰে চ' আৰু এই তাৰপিছত আমি জানো আম্বেদকাৰ এটা সময়ত গৈ বম্বেৰ পৰা মানে ডিপ্ৰেছ ক্লাছৰ নমিনি হিচাপে তেওঁ নিযুক্তি বা ইলেকশ্যনত উঠিছিলে আৰু পিছলৈ ভাৰত স্বাধীন হোৱাৰ পিছতো তেওঁ ইলেকশ্যন খেলিছিল যদিও ইলেকশ্যনত হাৰিলে তেওঁ কংগ্ৰেছৰ প্ৰাৰ্থীজন বিজয় হৈছিলে চ' দ্য ডিমাণ্ড ফৰ ছিলেকশ্যন অফ দ্য ৰিপ্ৰেজেণ্টেটিভ অফ দ্য আনটাচেবল বাই দেমছেল্ফ ফ্ৰম দ্য মষ্ট ছিগনিফিকেণ্ট পলিটিকেল ডিমাণ্ড অফ দলিটছ চ' এইটো কথা খুব জৰুৰী হয় কাৰণ মহাত্মা গান্ধীসকলে বা অন্যান্যসকলে বিচৰা নাছিলে যে দলিতসকল হিন্দুৰ পৰা বেলেগ হয় বেলেগকৈ ৰাজনৈতিক অধিকাৰ ডিমাণ্ড কৰে কাৰণ মহাত্মা গান্ধীসকলে ভাবিছিলে যে হ'লে হিন্দুৱে যিটো ডিমাণ্ড কৰিব হিন্দুৰ যিবিলাক অধিকাৰ দলিতসকলেও সেইটো অধিকাৰে পাব কিন্তু আম্বেদকাৰৰ কথা আছিলে যে সেইটো নহয় সমাজত প্ৰেক্টিকেলি আমি সেইটো দেখিবলৈ নাপাওঁ ন সমাজত আমি বেলেগ ধৰণৰ এটা ধাৰণাই পাওঁ কাৰণ সদায় তেওঁলোকক দলিতসকলক অস্পৃশ্য হিচাপে বাহিৰত ৰখা হয় কোনো পাৱাৰত তেওঁলোকে আজিলৈকে দিয়া হোৱা নাই ন চ' সেইটোক লৈ কিনে আম্বেদকাৰে গান্ধীজী আৰু তেওঁৰ যিটো ধাৰণা তাক কিন্তু খুব সমালোচনা কৰিছিলে আৰু এটা সংগঠনৰ কথা আমি ইয়াত আলোচনা কৰিব লাগিব সেইটো হ'ল বহিষ্কৃত হিতকাৰিণী সভা ন চ' 1920 আৰু 1923 মাজত আম্বেদকাৰ আমেৰিকা চৰি ইংলেণ্ড UK আৰু জাৰ্মানীত তেওঁ অহা যোৱা কৰি আছিলে আৰু তেওঁ 1923 PhD কমপ্লিট কৰি আকৌ ভাৰতলৈ ঘূৰি আহিলে চ' বেক ইন ইণ্ডিয়া হি ষ্টাৰ্টেড প্ৰেক্টিচ অফ ল' আৰু লণ্ডনত যেতিয়া আছিলে তেওঁ ল মানে লিগেল ষ্টাডি কৰিছিলে আৰু পিছত আহি ইণ্ডিয়াত সেইটোৱে কণ্টিনিউ কৰিলে বম্বে হাইকৰ্টত চ' তাৰপিছত আমি জানো মুক নায়কৰ কথা মই ক'লোৱে ন মুক নায়ক চ' তাৰপিছত 20 জুলাই 1924 এই যিবিলাক ডিপ্ৰেছ ক্লাছ দলিতসকলৰ কাৰণে এটা নতুন সংগঠন তেওঁ জন্ম দিলে সেইটো হ'ল বহিষ্কৃত হিতকাৰিণী সভা চ' এই যিটো প্ৰথম মানে তেওঁৰ দ্বাৰা জন্ম লাভ কৰা সংগঠন আছিলে এই সংগঠন এটা আমি উল্লেখনীয় বস্তু যে অকল দলিত মেম্বাৰ নহয় ইয়াত ন বিভিন্ন পাৰ্চী কমিউনিটি লগতে আপাৰ কাষ্ট হিন্দু আছিলে দিছ পাৰ্টিকুলাৰ কম্পজিশ্যন অফ সভা ইণ্ডিকেটছ ডেট আম্বেদকাৰ ৱান্টেড টু ফৰ্ম এ ব্ৰড প্লেটফৰ্ম চ' আম্বেদকাৰে এইটো কেতিয়াও বিচৰা নাছিলে যে অকল দলিত মানুহৰ কাৰণে মই মুভমেণ্টটো কৰিম চ' আমাৰ মুভমেণ্টটো অকল দলিতসকলৰ মাজতে সীমাবদ্ধ হ'ব লাগিব ন তেওঁ এটা ব্ৰড প্লেটফৰ্ম বিচাৰিছিলে সকলো শ্ৰেণী সকলো সমাজৰ জাতিৰ মানুহক তেওঁ ইনভল্ভ কৰিব বিচাৰিছিলে
He had realized that Congress and other organizers led by caste Hindus cannot work for the cause of the untouchable. So he knew what realized Koyle is a Congress at Tao Noribano. So our logote is a Sindhe, always on Dalit leader, Tao style of Tao, it will leadership Tisile to Halpanasile. So Taklogine Bahiskit, Hitkarini Hava, 1924, Potom Barman, organized. Association hisape arambho hol aru ei hoba bikheke keneka dhoronor kaam korisile sarkaro protibedan to disile tar logote kisuman kalyan kami kaam no welfare measures jenoka opening hostel for dalit student no untouchable student baki manu bilake jehetu tenlogok standia nasile nijor pg hostel ot dangor samasya ami ajio paun no jena kisuman jagat gole manuhe especially jodi north india joa tumaloko surname to khub hudibo karon jati ki hetu janibole no তাৰপিছতে ঘৰ ভাড়া দিয়া হ'ব নহ'ব সো আগৰ দিনত আৰু বেছি আছিলে সো এই সেইবিলাক হিউমিলিয়েশ্যন মানে দূৰ কৰাৰ কাৰণে তেওঁ এই হোষ্টেল হ'ব লাগে বা স্কুল বেলেগ ধৰণৰ ন সো ইয়াক খুব গুৰুত্ব দিছিলে ডিস্পাইট দিছ দ্য সভা কুড নট এচিভ ৱাট এক্সেক্টলি আম্বেদকাৰ ড্ৰিমড অফ সো ইয়াৰ স্বত্বেও কিন্তু সভাই বহুতখিনি পাবলৈ থাকিয়ে গ'ল বাই 1924 মুকনায়কৰ পাব্লিকেশ্যনো বন্ধ হ'ল ন সো তাৰপিছত তেওঁ আৰু এটা নতুন মানে হেৰি আৰম্ভ কৰিবলৈ খুব জোর এটা দিছিলে সো 1926লৈকে তেওঁ নিজৰ কাম কাজ চলাই আছিলে যিটো তেওঁ নতুন অফিচ খুলিছিলে পেৰেল মুম্বাইত সো ইন 1927 এইটো ডাঙৰ চেঞ্জ এটা আহিলে হি ৱাজ নমিনেটেড বাই দ্য গভৰ্ণৰ অফ বম্বাই টু দ্য বম্বাই লেজিছলেচন মই অলপ আগত যিটো কৈছিলোঁ যে বম্বাই নতুনকৈ মানে এটা বিধানসভা দিয়া হৈছিলে আৰু এই বিধানসভা 1927ত তেওঁ নিৰ্বাচিত হ'ল মানে তেওঁ নমিনেট হ'ল ছিলেক্টেড ইলেক্টেড নহয় এইটো নমিনেটেড হয় মানে চৰকাৰৰ ফালৰ পৰা ব্ৰিটিছ চৰকাৰে তেওঁ দালিত বা ডিপ্ৰেছ ক্লাছৰ প্ৰতিনিধি হিচাপে এটা চিট দিলে আৰ্লিয়াৰ হি হেড মেড ষ্ট্ৰং প্লি টু দ্য ব্ৰিটিছ আৰ্মি ফৰ ৰিজিউমিং দ্য ৰিক্ৰুটমেণ্ট অফ মহাৰ টু দ্য আৰ্মি ন চ' ব্ৰিটিছ আৰ্মিৰ লগত যিসকল মহাৰসকল আছিলে তেওঁ সমাজৰ কমিউনিটি তাক মানুহ স্থান দিব লাগে বুলি তেওঁ প্লিঅ' কৰিছিলে চ' তাৰপিছত তেওঁ বিভিন্ন সময়ত চৰকাৰ সমালোচনাও কৰিছিলে এনেকুৱা নহয় যে সদায় প্ৰশংসা কৰিছে সো ইয়াক লৈকে আমি আজি ক্লাছত সেইটোৱে কৰোঁ আমি নেক্সট ক্লাছত মাহাত কনফাৰেন্স বা অন্যান্য যিসকল তেওঁ ছ'চিয়েল আৰু পলিটিকেল এক্টিভিটি আছিলে 1930s 1940s আৰু লগতে তেওঁ গান্ধীৰ লগত কেনেকুৱা সম্বন্ধ আছিলে ন খুব ইণ্টাৰেষ্টিং আমি যদি মহাত্মা গান্ধী আৰু আম্বেদকাৰৰ যিটো মানে পত্ৰচাৰ হৈছিলে লেটাৰ মানে এক্সচেঞ্জ হৈছিলে সেইটো পঢ়িলে আমি গম পাম যে দুটা ধৰণৰ ধাৰণা কেনেকৈ ভাৰতত চলিছিলে ন এনেকুৱা নহয় যে তেওঁলোকৰ মাজত সংঘাত আছিলে আজিৰ তাৰিখত আমি যদি চাওঁ আজিৰ ৰাজনীতি কেনেকুৱা হয় কোনোবাই যদি এজনৰ কথা নুশুনে খুব গালি গালচ কৰা হয় কিন্তু এই সময়ছোৱাত মহাত্মা গান্ধী আৰু আম্বেদকাৰ যদি আমি লেটেষ্ট আমি চেক কৰোঁ যদিও সিহঁতে ভাল পোৱা নাছিলে সেইজনে সেইজনক আৰু খুব বিৰোধিতা কৰিছিল তাত স্বত্তেও তেওঁলোকৰ মাজত এটা ডায়লগ যিটো সংবাদ সেইটো সদায় কণ্টিনিউ কৰিছিলে চ' সেইটো আমি নেক্সট ক্লাছত আকৌ কণ্টিনিউ কৰিব লাগিব